বন্ধু, গ'লে কথাটো হ'ল, যেতিয়া আপোনালোকে ষ্টেট বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব আবেদন কৰে, তেতিয়াহ'লে আপোনালোকৰ হয়তো ৰিটাৰ্ণটো প্ৰথমে হ'ব, হয়তো নহ'লে আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব। এতিয়া কথা হ'ল, যদি আপোনালোকে ৰিটাৰ্ণখন ক্লিয়াৰ কৰাৰ পিছত আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ সময়তহে আমাৰ অসুবিধা আহি যায়, যোনটো প্ৰব্লেম মই ফেচ কৰিছিলোঁ বন্ধুসকল। গতিকে যাতে আপোনালোকে এই প্ৰব্লেম ফেচ কৰিব নালাগে, তাৰ কাৰণে মই আজি ভিডিঅ'টো বনোৱা আছে। গতিকে ভিডিঅ'টো আপোনালোকে একলৈ চাই যাব। এতিয়া কথাটো হ'ল, যেতিয়া আপোনালোকে ষ্টেট বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ কাৰণে আবেদন কৰে, তেতিয়াহ'লে আপোনালোকৰ পোষ্ট ওয়াইজ আপোনালোকৰ ডকুমেণ্টছৰ যোনটো আপোনালোকৰ ডিমাণ্ড, যোনটো আপোনাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টে যোনটো ডকুমেণ্টছ আপোনাৰ ডিমাণ্ড কৰে বা ষ্টেট গভৰ্ণমেণ্টে সেইটো ডকুমেণ্টছ ডিমাণ্ড নকৰিব পাৰে, গতিকে এইটো আপোনালোকৰ ডিফাৰেঞ্চ, অকণমান ডিফাৰেঞ্চ থাকে। গতিকে সেই কিছুমান আপোনালোকে চাব লাগিব। এতিয়া কথাটো হ'ল, যেতিয়া আপোনালোকে ষ্টেট গভৰ্ণমেণ্ট জব আবেদন কৰিব, তেতিয়াহ'লে আপোনালোকৰ আইডি প্ৰুফ আপোনালোকে অৰিজিনেল নিব লাগিব। অৰিজিনেল আইডি প্ৰুফ আপোনালোকে নিব লাগিব, আপোনালোকৰ ভোটাৰ কাৰ্ডখন আপোনালোকৰ লৈ যাব বন্ধুসকল। এইটো ক্ষেত্ৰত যাতে আপোনালোকে কোনো ধৰণৰ আই যোনটো আপোনালোকৰ ভোটাৰ কাৰ্ড, সেইখন আপোনালোকে যাতে কোনো কাৰণে স্কেনিং ভোটাৰ কাৰ্ড নিনিব, একদম অৰিজিনেল যোনটো আপোনালোকৰ ভোটাৰ কাৰ্ড, সেই ভোটাৰ কাৰ্ডটো আপোনালোকে লৈ যাব লাগিব লগত। তাৰপিছত হৈ গ'ল আপোনালোকৰ আইডি, তাৰপিছত আহি গ'ল আপোনালোকৰ এড্ৰেছ প্ৰুফ। এতিয়া এড্ৰেছ প্ৰুফৰ ক্ষেত্ৰতো আপোনালোকে ভোটাৰ কাৰ্ড আপোনালোকে শ্ব' কৰিব পাৰে। এতিয়া আধাৰ কাৰ্ড বনোৱা হৈছে, গতিকে আধাৰ কাৰ্ড আপোনালোকৰ যদি আছে, আধাৰ কাৰ্ড আপোনালোকে শ্ব' কৰিব পাৰিব, আৰু পান কাৰ্ড আপোনালোকে লৈ যাব লাগিব। এতিয়া কথাটো হ'ল বন্ধুসকল, এতিয়া আপোনালোকে আপোনালোকৰ এড্ৰেছ প্ৰথমে আপোনালোকৰ ভেৰিফিকেশ্যন হ'ব, প্ৰথম আপোনালোকৰ এড্ৰেছ ভেৰিফিকেশ্যন হ'ব। গতিকে আপোনালোকে এড্ৰেছখিনিত, এড্ৰেছৰ সময়ত বন্ধুসকল বহুত আমাৰ কেণ্ডিডেটবিলাক এনেকুৱা কৰে যে তেখেতসকলে মানে স্কেনিঙৰ ডকুমেণ্টছখিনি লৈ যায়, বা কিছুমান এনেকুৱা আছে যে জেৰক্স কৰি ডকুমেণ্টছ লৈ যায়, ভোটাৰ কাৰ্ডখন আপোনালোকে জেৰক্স কৰি লৈ গ'ল। গতিকে এনেকুৱা এটা আপোনালোকে জব এটা ল'বৰ কাৰণে গৈ আছে, আপোনাৰ গোটেই কেৰিয়াৰৰ কথা আছে, যোনটো আপোনালোকৰ কেৰিয়াৰ ডিপেণ্ডেবল হৈ আছে, সেনেকুৱা সময়ত আপোনালোকে এটা এনেকুৱা ইৰেচপনচিবল হ'ব নালাগে বন্ধুসকল। আপোনালোকে সেইখিনি সময়ত যাতে অৰিজিনেল বস্তু লৈ যায়। আপোনালোকৰ কোৱালিফিকেশ্যন, গতিকে কোৱালিফিকেশ্যনৰ ক্ষেত্ৰত আপোনালোকে চাব, এতিয়া আপুনি যোনটো পদত আবেদন কৰিছে, আপোনালোকে যদি এইচ এছ লেভেল পদ আবেদন কৰিছে, আৰু আপোনালোকৰ যদি গ্ৰেজুৱেশ্যনৰ ডকুমেণ্টছ আছে, আপুনি যদি এম এও কৰিছে, বা আপুনি বিকম কৰিছে, এম কম কৰিছে, যি কৰিছে আপোনালোকে, যদি আপোনালোকে এইচ এছ লেভেল জব আবেদন কৰিছে, তেতিয়াহ'লে আপোনালোকে এইটো নাভাবিব যে এইচ এছ লেভেলৰ ডকুমেণ্টছখিনি মই একচেপ্ট কৰি দিওঁ, মই বিকম কৰিছোঁ, মই বিকমৰ ডকুমেণ্টছ লৈ যাম। এইটো ভুল বন্ধুসকল কেতিয়াও নকৰিব। আপোনালোকে যিহেতু আপোনালোকৰ পদখন এইচ এছ লেভেল, আপোনালোকৰ পদ যোনটো আপুনি আবেদন কৰিছে, যোনটো কাৰণে আপোনালোকে ডকুমেণ্টছ বিভিন্ন গৈছে, আপোনালোকে এইচ এছ লেভেল, গতিকে আপুনি সেইটো চাব লাগিব যে আপোনাৰ সেই পদত আপোনাক ডিগ্ৰীখন খুজিব পাৰে, এইটো আপোনালোকৰ ছাইডত খুজিব, কিন্তু আপোনালোকে প্ৰথমে আপোনালোকৰ প্ৰিফাৰেঞ্চটো আপোনাৰ এইচ এছ লেভেলৰ ডকুমেণ্টছসমূহ শ্ব' কৰিব লাগিব। সেইটো ক্ষেত্ৰত আপোনালোকে লক্ষ্য কৰিব, সেইখিনি ডকুমেণ্টছ যেতিয়া আপোনালোকে শ্ব' কৰিব, তেতিয়া গোটেই ডকুমেণ্টছ আপোনালোকৰ অৰিজিনেল হ'ব লাগিব বন্ধুসকল। আপোনালোকে যদি এডমিট কাৰ্ড বিচাৰে, তেতিয়াহ'লে আপোনালোকে এডমিট কাৰ্ডখন অৰিজিনেল শ্ব' কৰিব লাগিব, গোটেই ডকুমেণ্ট, মাৰ্কশ্বিটৰ পৰা ইভেন সকলো ডকুমেণ্টছ আপোনালোকে অৰিজিনেল। তাৰপিছত বন্ধুসকল, 3 নম্বৰ হৈ গ'ল আমাৰ আধাৰ কোৱালিফিকেশ্যন বা প্ৰফেচনেল কোৱালিফিকেশ্যন। এতিয়া আপুনি ধৰক এটা জবৰ কাৰণে আবেদন কৰিছে, এতিয়া আপুনি ধৰক লেটেষ্ট আমাৰ যোনটো আসাম পুলিচ জব ওলাইছে, এতিয়া ইয়াতে আমাৰ কনষ্টেবল গাৰ্ডছমেন পদ ওলাইছে, কিন্তু ইয়াতে বহুত আমাৰ ছাত্ৰ ছাত্ৰীসকলে এইচ এছ লেভেল পদ আছে, কিন্তু বহুত ছাত্ৰ ছাত্ৰীসকলে আমাৰ আবেদন কৰিব পৰা নাই। ইয়াৰ মূল কাৰণটো হৈছে যে আমাৰ এন চি চি লাগিব, মাষ্ট বি এন চি চি লাগিব, আৰু নহ'লে আপোনাৰ গাৰ্ডছৰ কিবা এটা ট্ৰেইনিঙৰ চাৰ্টিফিকেট বিচাৰিছে। গতিকে এনেকুৱা ধৰণৰ ডকুমেণ্টছ যদি আপোনালোকে সেইটো ফিল আপ কৰি যদি আপোনালোকে দি দিছে যে মোৰ গাৰ্ডছৰ চাৰ্টিফিকেট, এন চি চি কৰিছোঁ বা কিবা এটা যদি আপোনালোকে কৰিছে, আৰু আপোনালোকে যদি সেইখিনি সময়ত যদি আপোনালোকে ফৰ্ম ফিল আপ কৰাৰ সময়ত যদি আপোনালোকে জেৰক্স কপিও আপলোড কৰিছে, সেইটো বাৰু পিছৰ কথা, কিন্তু আপোনালোকে যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন সময় যাব, তেতিয়াহ'লে আপোনালোকে অৰিজিনেল এন চি চি চাৰ্টিফিকেটখন আপোনালোকে শ্ব' কৰিব লাগিব, বা আপোনালোকে যোনটো গাৰ্ডছ ট্ৰেইনিং বা কিবা এটা পদ, আপোনালোকে যোনটো চাৰ্টিফিকেট আপোনালোকে আপোনাৰ ফৰ্মখনত আবেদন কৰিছে, আপোনালোকৰ যেতিয়া মেৰিট লিষ্টখন আপোনালোকৰ হ'ব, তেতিয়াহ'লে মেৰিট লিষ্টত আপোনালোকৰ ডকুমেণ্টছ আৰু নেম ৱাইজ আপোনালোকৰ গোটেই লিষ্টসমূহ থাকিব, দীঘলে দীঘলে আপোনাৰ গোটেইবিলাক থাকিব। তাতে আপোনালোকৰ এটা এটা ডকুমেণ্টছ বিচাৰিব, আপোনালোকে এটা এটা ডকুমেণ্টছ শ্ব' কৰিব লাগিব। সেইখিনি সময়ত যদি আপোনালোকে এটা ডকুমেণ্টছ শ্ব' কৰিব নোৱাৰে, তেতিয়া লগে লগে আপোনালোকক ৰিজেক্ট কৰি দিয়া হ'ব। গতিকে বন্ধুসকল, এইটো যাতে আপোনালোকে ভুল নকৰে, চাকৰি এটা লোৱাৰ মানে পদূলিৰ মুখত আহি যদি আপোনালোকে চাকৰিটো হেৰুৱাব লগা হয়, তাতকৈ দুখৰ কথা আৰু জীৱনত একো হ'ব। তাৰপিছৰ হৈ গ'ল 4 নম্বৰ, যোনটো সবতকৈ ডাঙৰ প্ৰব্লেম আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে, কাষ্ট চাৰ্টিফিকেট। এইটো বহুত ডাঙৰ ইছ্যু বন্ধুসকল। কাষ্ট চাৰ্টিফিকেটৰ ক্ষেত্ৰত এনেকুৱা হৈছে বন্ধুসকল, এতিয়া আমাৰ মানে কিছুমান ল'ৰা ছাত্ৰ ছাত্ৰীয়ে যেতিয়া ফৰ্ম ফিল আপ কৰে, তেতিয়াহ'লে কিছুমান এনেকুৱা থাকে, তেখেতসকলৰ মানে কাষ্ট চাৰ্টিফিকেট নাই, কিন্তু তেওঁ জেনেৰেল বা এছ চি বা এছ টি কিবা এটা নাম ফিল আপ কৰি কিনে জমা দিয়ে, এনেকুৱা কিছুমান ছাত্ৰ ছাত্ৰী পোৱা গৈছে। আৰু যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন সময় যায়, তেতিয়াহ'লে সিহঁতে ক'ব যে আমাৰ কাষ্ট চাৰ্টিফিকেট একো নাই আমাৰ। গতিকে এইটো ভুল যাতে নকৰে বন্ধু, সেইখিনি যদি আপোনালোকে কাষ্ট চাৰ্টিফিকেটখন আপোনালোকে যদি শ্ব' কৰিব নোৱাৰে, লগে লগে আপোনালোকৰ ৰিজেক্ট হৈ যাব আপোনালোকৰ। আৰু এটা আমাৰ যোনটো কাষ্ট চাৰ্টিফিকেটৰ ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীসকলে, কাষ্ট চাৰ্টিফিকেটৰ ক্ষেত্ৰত আমাৰ ছাত্ৰ ছাত্ৰীসকলে আৰু এটা ভুল কৰে, যে তেখেতসকলে মানে জেৰক্স যদি আপোনালোকৰ অ' বি চি, আপুনি যদি অ' বি চি হয়, তেতিয়া অ' বি চি যোনটো কাষ্ট চাৰ্টিফিকেটখন, জেৰক্স অ' বি চি কাষ্ট চাৰ্টিফিকেটখন লৈ যায়। গতিকে এইটো এটা বহুত ডাঙৰ ভুল বন্ধুসকল, জেৰক্স যাতে আপোনালোকে একো ডকুমেণ্টছ জেৰক্স আপোনালোকে লৈ নাযায়। জেৰক্স আপোনালোকে নিব লাগিব, জেৰক্স আপোনালোকে গোটেই ডকুমেণ্টছ আপোনালোকে প্ৰত্যেকটো ডকুমেণ্ট আপোনালোকে 2 কপিকে জেৰক্স কৰক, 2 কপিকে জেৰক্স কৰি আপোনালোকে চেল্ফ এটাষ্টেড কৰি লওক। চেল্ফ এটাষ্টেড কৰি কিনে আপোনালোকে ধুনীয়াকৈ বস্তুখিনি
পরিপাটিকে সজাই লৈ আপোনালোকে জেরক্সখিনি এক সাইডত ৰাখক তাৰ কাৰণ ডকুমেন্টছ গুটেখিনি আপোনালোকৰ ভেৰিফিকেশ্যন হোৱাৰ পিছত সিগনেচাৰ কৰাৰ পিছত আপোনালোকে আপোনালোকৰ যিটো আপোনালোকৰ জেরক্স ডকুমেন্টছ হিহঁতে বিচাৰিব গতিকে আপোনালোকে জেরক্স ডকুমেণ্ট এতিয়াহে দিব লাগিব কিন্তু আপোনালোকে যেতিয়া ডকুমেণ্টছ ভেৰিফিকেশ্যন সময়ত আপুনি গোটেই এটা এটা ডকুমেণ্ট আপোনালোকে অৰিজিনেল শ্ব' কৰিব লাগিব সেইখিনি সময়ত যদি আপোনালোকে অৰিজিনেল শ্ব' নকৰি যদি জেরক্স এক যিকোনো এটা আপুনি যদি জেরক্স শ্ব' কৰিছে তেতিয়াহ'লে আপোনালোকৰ লগে আপোনালোকক ৰিজেক কৰি দিব আৰু বন্ধুসকল আপোনালোকে যে ফৰ্ম যোনটো ফিল আপ কৰিছে ফৰ্ম ফিল আপৰ সময়ত আপোনালোকে যোনটো আপোনালোকৰ ভুল হৈছিল কিবা কাৰণত যদি আপোনালোকে ফৰ্ম ফিল আপ কৰোঁতে আপোনালোকৰ দেউতাৰ নাম কিবা কাৰণত যদি ভুল হৈ গ'ল কিবা এটা হ'ব লাগিছিল আপোনালোকৰ হয়তো মাজৰ স্পেলিং দুটা ৰং হৈ গ'ল বা দেউতাৰ নামটো কমপ্লিটলি ৰং হৈ গ'ল তেতিয়া আপোনালোকে কি কৰিব যদি আপোনালোকৰ সেইটো যদি সেই আপুনি যিটো ফৰ্ম ফিল আপ আবেদন কৰিছে কিন্তু আপোনালোক ধৰক আপোনাৰ এডমিট কাৰ্ডৰ দেউতাৰ নাম বেলেগ আছিলে আপোনাৰ পান কাৰ্ডৰ দেউতাৰ নাম বেলেগ তেতিয়াহ'লে আপুনি এটা কাম কৰিব লাগিব আপোনালোকে কোড এফিডেভিট কৰিব লাগিব সেই সময়ত কোড এফিডেভিট কৰি আপোনালোকে সেইখিনি বস্তুটো আপোনালোকে যাতে বুজাই দিব পাৰে যে এওঁ হয় বুলি সেইখিনি আপোনালোকে কোড এফিডেভিট কৰি আপোনালোকে সেইখিনি এটা বনাই ৰাখিব সেইটো বহুত ইম্পৰ্টেণ্ট হয় জব এটা ল'বৰ ক্ষেত্ৰত কাৰণ সেইখিনি সময়ত যদি আপোনালোকে কোড এফিডেভিট নাই তেতিয়া ইমাৰ্জেঞ্চি আপোনালোকক কোড এফিডেভিট লাগিব তেতিয়া সেইটো সময়ত আপুনি কি কৰিব পাৰিব সেই দুই অহাকালি ধৰক আপোনাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন বা লগে আজি আছে আপুনি কৰি আছে কোড এফিডেভিট লাগিব তেতিয়া আপুনি কি কৰিব পাৰিব গতিকে আপোনালোকে সতৰ্ক হয় আগতীয়াকৈ এডভান্সকৈ আপুনি সেই বস্তুটো বনায় আৰু ইয়াৰ পিছত মই অকণমান চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত মই কৈ দিছোঁ যে চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ আমাৰ ষ্টেট গভৰ্ণমেণ্ট জবৰ কিছুমান আমি সেইটো ল'ব পাৰোঁ কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব ল'ব যাওঁতে আপুনি সেই সুবিধাটো নাপাব বন্ধুসকল আপোনালোকে ষ্টেট গভৰ্ণমেণ্ট জবৰ হয়তো আপোনালোকে যিকোনো হয়তো আপুনি কালি কিবা এটা ডকুমেণ্টছ মই জমা কৰিম বুলি ক'বও পাৰে এটা চাঞ্চ থাকে কিন্তু ষ্টেট গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত আপুনি এইটো সুবিধা নাপাব চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত আপুনি এইটো সুবিধা নাপাব লগে লগে আপোনাক কেঞ্চেল কৰি দিব আপুনি চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত চাব এতিয়া OBC চাৰ্টিফিকেটখন আমাৰ বহুতো ছাত্ৰ ছাত্ৰী ভুল হৈ আছে মই এবাৰ ভিডিঅ' অলৰেডি মই বনাই দিছোঁ OBC দুটা আমাৰ ভাগ আছে নন ক্ৰিমিলিয়াৰ ইনকাম কিমান থাকিব লাগে নন ক্ৰিমিলিয়াৰ ইনকাম কিমান থাকিব লাগিব সেই গোটেই ইয়াৰ ওপৰত মই এটা ভিডিঅ' বনাইছোঁ গতিকে আই লিংকত ক্লিক কৰি সেই ভিডিঅ'টো আপোনালোকে চাব পাৰিব এতিয়া কথাটো হ'ল চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত আপোনালোকৰ যদি আপোনালোকে ৰেলৱে পদৰ কাৰণে যদি আবেদন কৰিছে ৰেলৱে পদৰ কাৰণে আবেদন কৰাৰ পিছত যেতিয়া আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন হ'ব ডকুমেণ্টছ ভেৰিফিকেশ্যন সময়ৰ আগমুহূৰ্তত মানে আপোনালোকৰ ডকুমেণ্টছ ভেৰিফিকেশ্যন অহা সপ্তাহ এসপ্তাহ আগতে আপোনালোকৰ নটিফিকেশ্যন জাৰি হৈ যাব ডিক্লেৰেশ্যন জাৰি হৈ যাব তাতে আপোনালোকৰ OBC কাৰণে এখন বেলেগ এখন ফৰ্মেট আহিব ST কাৰণে বেলেগ এখন ফৰ্মেট আহিব SC কাৰণে বেলেগ এখন ফৰ্মেট আহিব গোটেই মানে কাষ্ট ৱাইজ আপোনালোকৰ ফৰ্মেটখন আহিব এতিয়া সেই ফৰ্মেটখন আপোনালোকে লৈ আহিব লাগিব আপোনালোকৰ অনলাইন আহিব সেইখিনি আপোনালোকে ডাউনলোড কৰিব লাগিব সেইখন ডাউনলোড কৰি কিনে আপোনালোকে গোটেইখিনি ফিল আপ কৰি কিনে আপোনালোকে সেইখন ফিল আপ কৰাৰ পিছত আপোনালোকৰ যোনটো নন ক্ৰিমিনেল চাৰ্টিফিকেটখন সেইখিনি সময়ত আপোনালোকে নন ক্ৰিমিনেল চাৰ্টিফিকেটখন যদি থাকে তেতিয়াহে আপুনি সেই ডকুমেণ্টছখন মেজিষ্ট্ৰেটৰ তাতে যাব লাগিব আৰু সেই নন ক্ৰিমিনেল চাৰ্টিফিকেটখন আপোনালোকে শ্ব' কৰিহে সেই ফৰ্মখন ফিল আপ যদি কৰে তেতিয়াহে আপুনি OBC হিচাপে ধৰা পৰিব চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত আৰু যদি আপুনি নন ক্ৰিমিনেল চাৰ্টিফিকেট শ্ব' নকৰাকৈ যদি আপুনি চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবত OBC বুলি ফিল আপ কৰিছে তেতিয়াহ'লে আপোনাৰ জেনেৰেল OBC মাজত কোনো ধৰণৰ পাৰ্থক্য নাথাকে কোনো যোনটো আমাৰ জেনেৰেল OBC ক্ষেত্ৰত যোনটো এটা ৰিলেক্সেশ্যন দিয়া হয় বা পদসমূহৰ কাৰণে ভাগ কৰি দিয়া হয় সেই সুবিধাটো আপোনাৰ যদি নন ক্ৰিমিনেল চাৰ্টিফিকেট নাথাকে আপুনি সেই সুবিধাটো নাপাব আপোনাৰ জেনেৰেল আনৰিজাৰ্ভ হিচাপে ধৰা যাব গতিকে এতিয়া বন্ধুসকল যদি আপুনি চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ যেতিয়া আপুনি ডকুমেণ্টছ ভেৰিফিকেশ্যন যাব তেতিয়াহ'লে আপোনালোকে আধাৰ কাৰ্ড মাষ্ট বি শ্ব' কৰিব লাগিব যদি আপোনালোকৰ আধাৰ কাৰ্ড নাই বৰ্তমান যদি আপোনালোকে আধাৰ কাৰ্ড নাই তেতিয়াহ'লে মই ভাবোঁ আপোনালোকে আধাৰ কাৰ্ডখন বনাই লোৱা ইম্পৰ্টেণ্ট হ'ব বন্ধুসকল কাৰণ সেইখিনি সময়ত যদি আপোনালোকে আধাৰ কাৰ্ডটো চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবৰ ক্ষেত্ৰত আধাৰ কাৰ্ড বহুত ইম্পৰ্টেণ্ট হ'ব বন্ধুসকল কাৰণ গোটেই আপোনাৰ যিহেতু আপুনি এটা এমপ্লয় হিচাপে থাকিব চেণ্ট্ৰেল গভৰ্ণমেণ্ট জবত যিহেতু আপোনাৰ এপইণ্টমেণ্ট হ'ব গতিকে তেতিয়া আপোনাক মানে এটা আধাৰ ID হিচাপেহে আপোনাক ধৰা যাব আপোনাৰ আধাৰ নাম্বাৰ দিহে আপুনি এজন এমপ্লয় হিচাপে ধৰা যাব গতিকে আধাৰ কাৰ্ডটো আপোনাৰ যদি নাই আপোনালোকে আধাৰ কাৰ্ড বনাই ল'ব এই কথাটো হ'ল অকণমান আজিৰ পৰা এক বছৰ মান আগতে চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব লোৱাৰ ক্ষেত্ৰত আমাৰ বিশেষকৈ অসমৰ ক্ষেত্ৰত এটা সুবিধা আছে যে আধাৰ কাৰ্ড নোহোৱাকৈও মানে সেই জবটো আপুনি ল'ব পাৰিব কিন্তু বৰ্তমান এতিয়া সেই সুবিধাটো আছে নাই মই বৰ্তমান কনফাৰ্ম নহয় যদি মই কনফাৰ্ম হৈ যাওঁ আপোনালোকক মই জনাম ইয়াৰ পিছত থাকিলে আমাৰ ডমিচাইল চাৰ্টিফিকেট এই ডমিচাইল চাৰ্টিফিকেট বুলি ক'লে আপোনালোকে এটা PRC আমাৰ হয় গতিকে PRC আপোনালোকে যদি আছে PRC বনাই ল'ব PRCখন আপোনালোকৰ ডমিচাইল হিচাপে আৰু নহ'লে আপোনালোকৰ ডমিচাইল এটা আপোনালোকে কোড এফিডেভিট কৰি কিনে আকৌ ডমিচাইল এটা বনাব পাৰে 300-400 টকাৰ ভিতৰত আপোনালোকে কোড এফিডেভিট ডমিচাইল চাৰ্টিফিকেট এখন বনাই ল'ব পাৰিব য'ত আপোনালোকৰ এড্ৰেছ থাকিব ফাদাৰ নেম মাদাৰ নেম গোটেইখিনি থাকিব কিহৰ কাৰণে আপোনালোকে ডমিচাইলখন বনাইছে গোটেইখিনি আপোনালোকে লিখি দিব সেইমতে আপোনালোকে ডমিচাইলখন আপোনালোকে কোড এফিডেভিট কৰি বনাই ল'ব আৰু বন্ধুসকল আৰু এটা থাকিল আমাৰ কেৰেক্টাৰ চাৰ্টিফিকেট এতিয়া কেৰেক্টাৰ চাৰ্টিফিকেটো কেনেকুৱা এতিয়া আমাক বহুতে আমাৰ এনেকুৱা হয় আমি যেতিয়া মেট্ৰিক পাছ কৰোঁ মেট্ৰিক পাছ যেতিয়া আমি কৰিছিলোঁ তেতিয়া আমাক এটা কেৰেক্টাৰ চাৰ্টিফিকেট দিছিলে স্কুলৰ ফালৰ পৰা কিন্তু
যেতিয়া আপুনি জব এটা লব যাব পাৰিব তেতিয়া আপুনি ধৰা মেট্ৰিক পাস কৰিছিল আপুনি 2010 চন কিন্তু আপুনি যেতিয়া জব এটা লৈব গৈছে 2020 তেতিয়া হলে আপোনাৰ ডেজ ডিফাৰেন্সটো 10 বছৰ হৈছে হেকিনি মত আপোনাৰ কেৰেক্টাৰ কেনে হৈ গ'ল ওকে হেকিনি হমত আপোনাৰ হেতু কাৰণে আপোনালোকৰ যদি আপুনি সেন্ট্ৰেল গভৰ্ণমেন্ট জবৰ হয় ক্যান্ডিডেট তেতিয়া হলে আপোনাক কেৰেক্টাৰ সার্টিফিকেট তেওঁলোকে যোনটো আপোনাক ডিক্লেৰেশ্যন দিব সেইখন আপোনাক কেৰেক্টাৰ সার্টিফিকেট এখনো দিব ওকে হেই কেৰেক্টাৰ সার্টিফিকেট আপোনাক একো নাই হেনি জাস্ট আপোনালোকৰ নেম এড্ৰেছ পাদানে মাদানে হেনি গুটেখিনি ফিল আপ কৰি আপোনালোকে আকৌ আপোনালোকৰ প্ৰিন্সিপাল বা গেজেটেড অফিচাৰৰ পৰা সিগনেচাৰ লৈ আপোনালোকে হেতু কেৰেক্টাৰ সার্টিফিকেট বনাই ৰাখিব আৰু বন্ধুসকল আপোনালোকে ডকুমেন্টখিনি আপোনালোকৰ ৰাখিব আৰু আপোনালোকে আপোনালোকৰ যোনটো ড্ৰেছ আপোনালোকৰ যোনটো ড্ৰেছ আপ আপোনালোকৰ যোনটো সাজ পোছাকৰ ওপৰত আপোনালোকক অকণমান গুৰুত্ব দিব যাতে আপোনালোকে এনেকুৱা এটা ড্ৰেছ পিন্ধে যাতে আপোনালোকৰ ইমপ্ৰেশ্যনটো ক্ৰিয়েট কৰিব পাৰে এইটো এফেক্ট কৰে বন্ধুসকল আমাৰ চৰকাৰী চাকৰিৰ ক্ষেত্ৰত এইবোৰ ইম্পৰ্টেণ্ট নহয় কিন্তু প্ৰাইভেটৰ ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয় কিন্তু আপুনি এইখিনি মেইনটেইন কৰি যাব নিজৰ ভাল লাগিব যেতিয়া আপোনালোকৰ আপুনি যদি সেনেকৈ যাব তেতিয়া আপোনাৰ নিজৰ চেল্ফ কনফিডেন্স বাঢ়ি যাব গতিকে আপোনালোকে আপোনালোকৰ ড্ৰেছৰ ওপৰত কিছু টকা অকণমান খৰচ যদি কৰিব পাৰে আপোনালোকে সেইখিনি খৰচ কৰি আপোনালোকৰ সাজ পোছাকখিনি আপোনালোকে সুন্দৰকৈ পিন্ধি যাব যাতে ইমপ্ৰেশ্যনটো ভাল হয় আশা কৰোঁ বন্ধুসকল আজি ভিডিঅ'টো আপোনালোকে ভাল পাইছে আৰু যদি ভাল পাইছে ভিডিঅ'টো লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু এনেকুৱা ভিডিঅ' পাই থাকিবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখি দিব।